Hello, Northeast PSC সকলোকে মই স্বাগতম জনাইছো আজি দ্য আসাম ট্ৰিবিউন নিউজপেপাৰ এনালাইসিছত ভালে কেইটামান ইম্পৰ্টেণ্ট আৰ্টিকেল আছে তাৰ সেই আৰ্টিকেলবোৰ এক্সামিনেশ্যন পাৰ্সপেক্টিভত কেনেকৈ ইম্পৰ্টেণ্ট হ'ব পাৰে আৰু আমি কেনেকৈ ইয়াৰ পৰা ইনফৰমেশ্যনবোৰ MCQ বেসড এক্সাম প্লাছ এনালাইটিকেল এক্সামত আমি ইউজ কৰিব পাৰোঁ সেই সকলোবোৰ বস্তু আমি ইয়াত ডিসকাস কৰিম যিকোনো এক্সামে আমি ফেস নকৰোঁ কিয় all the exams have one thing common হেতু হল কারেন্ট অ্যাফেয়ার্স আৰু কারেন্ট অ্যাফেয়ার্স ইমান ভলাটাইল হৈ আছে যদি কোনোবাই নিউজ পেপাৰ ফলো কৰা নাই তেন্তে কারেন্ট অ্যাফেয়ার্সটো হলিষ্টিক্যালি 100% কভাৰ কৰাটো ইম্পসিবল তো নিউজ পেপাৰ পঢ়িবই লাগিব আৰু নিউজ পেপাৰত এনে ইমান আৰ্টিকেল থাকে hundreds of articles তাৰ মাজত আমাৰ এক্সাম ওৰিয়েন্টেড কিমানটা আৰ্টিকেল আমাৰ ইম্পৰ্টেন্ট হয় হেতু আমি এক্সট্ৰাক্ট কৰিব লাগে সেই কাৰণে আমি ইয়াত এনেকুৱা নিউজ পেপাৰ এনালাইসিস ডেইলি লৈ আহিছো আপোনালোকৰ কাৰণে সো if you are liking this initiative, please let us know by liking this video, subscribing to the channel, putting a comment or sharing it with your fellow aspirants. We put hours of research and hard work to bring this one particular video of 15 minutes. Ami ratipa 6 পৰা একদম 9 লৈকে আমি কন্টিনিউয়াস পঢ়ি আছো এডিশন সাবট্ৰাকশন এনেকুৱা চলি আছে so please encourage us. So PM Modi unveils 4 Gaganyaan astronauts. আমাৰ যেটো সৰ্বপ্ৰথম যেটো মানুহক স্পেচলৈ পঠোৱাৰ যেটো আমাৰ মিশন আছে এটো নাম হল গগনয়ান মিশন ইয়া চাৰিজন যেটো স্পেচত যাব চাৰিজন মানুহ এলোকৰ নাম হল শুভাংশু শুক্লা প্ৰশান্ত বালাকৃষ্ণ নায়াৰ অজিত কৃষ্ণন অংগদ প্ৰতাপ ঠিক আছে এলোকক আমি কি দেখা পাইছো যেটো আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী আছে তেওঁ কৈছে যে এলোকক আমি কি বুলি কওঁ চাৰিটা শক্তি আমাৰ 140 কোটি জনসাধাৰণ থকা যেটো দেশ এই 140 crore peopleৰ যেটো এসপিৰেশনস হোপ আছে ড্ৰিমস হেতু এওঁলোকে ৰিপ্ৰেজেন্ট কৰি আছে ঠিক আছে এন্ড আৰু এওঁলোকে এটা দিয়া হৈছে টাইটেল দিয়া হৈছে এস্ট্ৰনট উইংস ঠিক আছে আৰু এইটো গগনয়ান মিশনৰ কথা যদি আমি কওঁ ইয়াত মেজৰিটি কম্পোনেন্ট এই মিশনটো বনোৱাৰ কাৰণে যিমানবোৰ কম্পোনেন্ট লাগিছে এই সকলোবোৰ বস্তু আমাৰ ইণ্ডিয়াতে বনোৱা হৈছে ঠিক আছে ইণ্ডিয়ান স্পেসক্ৰাফ্ট ইণ্ডিয়ান equipments everything in India কিন্তু এওঁলোকে ট্ৰেনিং কত ললে ট্ৰেনিং ৰাছিয়াত গৈহান ললে এটো ৰাছিয়ানত লেখা আছে দেখিব পৰা so they took rigorous training in Russia ঠিক আছে তো আমি যদি দেখাও আমাৰ ইণ্ডিয়াৰ যেটো মানে স্পেস যেটো আমাৰ সাকসেস হিষ্টৰী কথা কতো ইণ্ডিয়া সৰ্বপ্ৰথমে মাৰ্চত এটা মিশন পঠাইছে আৰু ফাৰ্স্ট এটেম্পটতে মাৰ্চত আমি মিশন পঠাব পাৰিলো তাৰ পিছত আমি 100কৈ বেছি স্যাটেলাইট ইন এ সিঙ্গল ডে এদিনত আমি 100কৈ বেছি স্যাটেলাইট আমি লঞ্চ কৰিছো তাৰ পিছত মুনৰ যেটো সাউদাৰ্ণ পোল আছে হিফালে আমি ল্যান্ডিং কৰিলো আদিত্য L1 যেটো মিশন আছে এই সকলোবোৰ আমি ইনিশিয়েটিভ আমি সাকসেসফুলি ইমপ্লিমেন্ট কৰিছো ইট শোজ হাউ ইন্ডিয়া ইজ বিকামিং এ পাৱাৰফুল কান্ট্ৰি when it comes to space sector ঠিক আছে তো এটো ইয়াত কোৱা হৈছে আৰু গগনয়ান মিশনৰ কথা যদি কওঁ এটো হল 3 দিনীয়া মিশন হ'ব ঠিক আছে কিমান দিনৰ 3 দিনীয়া মিশন আৰু এটো কৰলৈ যাব এটো বহুত ইম্পৰ্টেন্ট হয় 3 দিনীয়া মিশন হয় আৰু ইট উইল গো টু লো আৰ্থ অৰবিট ঠিক আছে বহুত ইম্পৰ্টেন্ট অফ 400 কিলোমিটাৰ উইথ এ ক্ৰু অফ 3 মেম্বাৰ্স এন্ড ব্ৰিং দেম বেক সেফলি টু দা আৰ্থ আৰু এই প্ৰগ্ৰামৰ যেটো ম্যান মিশন আছে ঠিক আছে ম্যান মিশনটো ডাইৰেক্টলি পঠানো হ'ব আগতে দুটা আনম্যানড মিশন পঠোৱা হ'ব ঠিক আছে আনম্যানড মিশন দুটা যাব তাৰ পিছত হেতু উভতি অহাৰ পিছত ম্যান মিশনটো ইয়াত লঞ্চ কৰা হ'ব আৰু ফাৰ্স্ট ম্যান মিশনটো 2024 ত মানে লঞ্চ কৰা হ'ব ইয়াৰ যদি ইণ্ডিয়া সাকসেসফুলি এটো পঠায় তেন্তে উই উইল বি পাৰ্ট অফ এন এলিট গ্ৰুপ আগতে মাত্ৰ US ৰাছিয়া চাইনা এওঁলোকেই হে পঠিয়াইছে ঠিক আছে যেটো স্পেসত astronauts পঠোৱা বা স্পেসক্ৰাফ্ট পঠোৱা এই তিনিটা কান্ট্ৰি আৰু ইণ্ডিয়া উইল বি দা ফোৰ্থ কান্ট্ৰি অবজেক্টিভ কি হ'ব আমাৰ হল যে কোলাবৰেশন উইথ আদাৰ এজেন্সিজ such as various research labs Indian academia industries এই সকলোবোৰ আমাৰ যেটো আছে সেক্টৰ আছে তাত আমি ইনফৰমেশন গ্যাদাৰ কৰিব পাৰো ইয়াৰ পৰা আমি কি কৰিব লাগিব যে হিউম্যান স্পেস ফ্লাইট কেনেকৈ মানে লঞ্চ কৰিব লাগে এটো আমি আন্ডাৰষ্টেণ্ড কৰিব পাৰিম আৰু স্পেস এক্সপ্লোৰেশন আমি স্পেসত বহুত বস্তু এক্সপ্লোৰ কৰিব পাৰো হেই উদ্দেশ্যত এই গগনয়ান মিশনটো ইয়াত ইন্ট্ৰোডিউস কৰা হৈছে ঠিক আছে CAA rules likely before model code of conduct CAA 2019 ত ইন্ট্ৰোডিউস কৰা হৈছিল ঠিক আছে আমি CAA যেতিয়া ইন্ট্ৰোডিউস কৰিলে তেতিয়া আমি পুৰা ভাৰতবৰ্ষতে মানি কি দেখা পালো আমি প্ৰটেষ্ট দেখা পালো মানুহে আন্দোলন কৰিছে যে আমি CAA নালাগে CAA কি কৰি আছে যে 6 কমিউনিটি ঠিক আছে হিন্দু শিখ জৈনস বুদ্ধিষ্ট পাৰ্সিস খ্ৰীষ্টিয়ান এও 6টা কমিউনিটিৰ মানুহক বাংলাদেশ পাকিস্তান আফগানিস্তানৰ পৰা এলোকক ইণ্ডিয়াত আহিবলৈ দিব আৰু দে ক্যান গেট সিটিজেনশিপ ইন ইণ্ডিয়া ঠিক আছে সিটিজেনশিপ পাব কিন্তু কি হ'ব লাগিব
31 ডিসেম্বৰ 2014 আগত আহিব লাগিব দে হ্যাড কাম টু ইণ্ডিয়া টিল ডিসেম্বৰ 31 2014 আৰু এওঁলোকে কি ডকুমেণ্ট লাগিব কোনো ডকুমেণ্ট নালাগে ঠিক আছে এওঁলোকে যেতিয়া ইণ্ডিয়াত আহিব তেওঁলোকে ক'ব যে আমি এই তিনিওটা কাণ্ট্ৰিত মাইনৰিটি হয় মুছলিম কি এড কৰা নাই এই তিনিওটা কাণ্ট্ৰি কি হ'ল মুছলিম মেজৰিটি কাণ্ট্ৰি হয় ঠিক আছে তো এই তিনিওটা কাণ্ট্ৰিত মুছলিম মেজৰিটি হ'লে মাইনৰিটি কোন হ'ব যিবোৰ বেলেগ ৰিলিজনৰ মানুহ আছে তো এই সকলোবোৰ মাইনৰিটি কমিউনিটিৰ যিবোৰ মানুহ আছে এওঁলোকে আহি ক'ব যে আমাৰ লগত ৰিলিজনৰ বেচিছত আমাৰ লগত ইনইকুৱেলিটি হৈছে ডিছক্ৰিমিনেশ্যন হৈছে আৰু আমি ইয়াত কি খুজি আছোঁ আমি ইয়াত সেফটি সিকিউৰিটি আমি খুজি আছোঁ তেতিয়া তেওঁলোকক আমি কি দিম চিটিজেনশ্বিপ দিম ঠিক আছে আৰু এওঁলোকক যদি কোনোবাই ইলিগেলি ইণ্ডিয়াত আহে আৰু চিটিজেনশ্বিপৰ কাৰণে এপ্লাই কৰে তেওঁলোকক লিগেলি আমি কি কৰিব লাগে ইয়াত ল আছে কি ল আছে যে ফৰেনাৰ্ছ এক্ট 1946 আৰু পাছপৰ্ট এক্ট 1920 এই এক্টৰ ভিতৰত এওঁলোকক প্ৰজিকিউট কৰা হ'ব কিন্তু এই 6টা কমিউনিটিৰ মানুহ এই তিনিটা কাণ্ট্ৰিৰ পৰা যদি আহে এওঁলোকক কোনো পানিশমেণ্ট ফেচ কৰিব নালাগে ডাইৰেক্টলি দে কেন গেট চিটিজেনশ্বিপ আৰু এইটো কি হ'ল আমাৰ 2024 ইলেকশ্যনটো আহি গ'ল ঠিক আছে আৰু হাৰ্ডলি 15 দিনৰ ভিতৰত আমাৰ ইলেকশ্যনৰ ডেট আহি যাব যেতিয়া ইলেকশ্যনৰ ডেট যিদিনা এনাউন্স কৰে সিদিনাৰ পৰা মডেল কোড অফ কণ্ডাক্টটো মানে ইমপ্লিমেণ্ট হৈ যায় আৰু এইটো মানে কিছুমান মানুহে কৈ আছে যে মডেল কোড অফ কণ্ডাক্ট যেতিয়া ইমপ্লিমেণ্ট হ'ব মানে যিদিনা ইলেকশ্যনৰ ডেট ইন্ট্ৰডিউচ মানে এনাউন্স কৰা হ'ব তাৰ আগতে CAA যেটো ৰুল আছে সেইটো ইমপ্লিমেণ্ট কৰা হ'ব CAA 2019ত আনা হৈছিলে কিন্তু এতিয়ালৈকে এইটো কি কৰা নাই ইমপ্লিমেণ্ট কৰা নাই ঠিক আছে ৰিভিলিং ডাটা কিমান ইম্পৰ্টেণ্ট বস্তু হয় এটা চৰকাৰৰ কাৰণে ডাটা হ'লে আমি কি দেখিব পাৰোঁ এটা চৰকাৰৰ যিবোৰ আঁচনি আছে সেইবোৰ পজিটিভলি কাম কৰি আছে নে নিগেটিভলি কাম কৰি আছে আমি গম পাওঁ ঠিক আছে ৱেদাৰ উই নিড টু ডু সামথিং মোৰ ফৰ দ্য পিপল অৰ নট এই সকলোবোৰ বস্তু ডাটাৰ কাৰণে আমি ইম্পৰ্টেণ্ট হয় কিন্তু ইয়াত কি হৈছে যে হাউচ হোল্ড কনজাম্পশ্যন এক্সপেণ্ডিচাৰ ছাৰ্ভে ঠিক আছে এইটো কিমান বছৰ 11 বছৰৰ পিছত এইটো ইয়াৰ ডেটা পাব্লিছ কৰা হৈছে আইডিয়ালি এইটো এভৰি 5 ইয়াৰত এইটো ডেটা পাব্লিছ কৰা হয় কিন্তু আমি কি দেখালোঁ লাষ্ট যিটো ছাৰ্ভে আছিলে 2017-18 তেতিয়াও ছাৰ্ভে কৰা হৈছিলে কিন্তু সেই ডেটাটো পাব্লিছ নকৰিলে কিয় দেৰ ইজ এ পচিবিলিটি যে এই গভৰ্ণমেণ্টৰ যিটো মানে ডেটাবোৰ আছে গভৰ্ণমেণ্টৰ ফেভৰত নাছিলে কি জানি সেইকাৰণে ইয়াত মই কোৱা নাই এইটো মানে এডিটৰিয়েলত কৈছে যে which might imply that it had not shown the current regime in a favorable light সেইকাৰণে এওঁলোকে ডেটাটো পাব্লিছ কৰা নাই যি নহওক এতিয়া ডেটা পাব্লিছ কৰাৰ পিছত আমি কি দেখা পালোঁ যে সাপোজ ফাৰ্ষ্ট অফ অল এডভান্টেজ ডেটা যেতিয়া পাব্লিছ কৰা হয় ডেটা যেতিয়া আমি আমাৰ ওচৰত থাকে আমাৰ এডভান্টেজ কি আমি এইটো দেখা পাওঁ যে যিটো আমাৰ ওভাৰঅল ইনফ্লেশ্যন আছে যিটো মানে মহংগাই আছে সেইটো বাঢ়ি আছে না কমি আছে আমাৰ যেটো এক্সপেণ্ডিচাৰ আছে খৰচা যেটো মানুহে কৰি আছে ওভাৰঅল সেইটো বাঢ়ি আছে না কমি আছে ঠিক আছে পলিসি আমি কেনেকৈ আৰু চেঞ্জ কৰিব লাগিব ঠিক আছে এই সকলোবোৰ বস্তু আমি ডেটা থাকিলে আমাৰ এডভান্টেজ হয় ঠিক আছে আমি কি দেখা পাইছোঁ যে ওভাৰঅল যেটো এই ডেটা আছে ইন্ট্ৰোডিউস কৰা হৈছে 2022-23ত এইটো ডেটা কৈছে যে আমাৰ যেটো ৰুৰাল এৰিয়াছত যিমান মানুহ আছে আৰু আৰবান এৰিয়াছত যিমান মানুহ আছে সকলোবোৰ মানুহৰ এক্সপেণ্ডিচাৰ যেটো খৰচা সেইটো বাঢ়িছে আৰু ইনকামো বাঢ়িছে ঠিক আছে ওভাৰঅল ইনকাম যদি আমি লাষ্ট টাইম যেতিয়া ডেটা পাব্লিছ কৰা হৈছিলে 11 বছৰ আগত তাৰপৰা যদি এতিয়া আমি মানে কম্পেয়াৰ কৰোঁ মানুহৰ ইনকামো বাঢ়িছে আৰু খৰচাও বাঢ়িছে এজন মানুহ ৰুৰাল এৰিয়াছত কি কৰে যদি আমি চাওঁ দ্য সাৰ্ভে ৰিভিল দ্য পুৱাৰেষ্ট 5% যেটো একদম আমাৰ পুৱাৰেষ্ট পিপল একদম তলৰ পৰা 5% যেটো পিপল আছে তেওঁলোকে দিনত কিমান পইচা খৰচা কৰে 46 rupees ডেইলি ইন ৰুৰাল এৰিয়াছ আৰু 67 rupees ডেইলি ইন আৰবান এৰিয়াছ আৰু যদি টপ 5% কথা কওঁ ঠিক আছে এওঁলোকে ৰুৰাল এৰিয়াছত ডেইলি 350 টকা খৰচা কৰে আৰু আৰবান এৰিয়াছত 700 টকা খৰচা কৰে what does it show it shows that যেটো আমাৰ ৰিচ পিপল আছে ঠিক আছে ৰিচ আৰু পুৱাৰৰ ভিতৰত যেটো মানে গ্যাপ আছে হেতু বহুত বাঢ়ি আছে মানে ইনইকুৱেলিটি বাঢ়ি আছে এই ইনইকুৱেলিটিটো আমি এড্ৰেছ কৰিব লাগিব ঠিক আছে কিন্তু যদি 2011 কথা আমি 11 বছৰ আগৰ যেটো ডেটা আছিল তাৰ পৰা এতিয়া যদি আমি কম্পেয়াৰ কৰো মানে যেটো ৰুৰাল আৰু আৰবান এৰিয়াত যেটো মানে আছে মান্থলি পাৰ ক্যাপিটা কনজাম্পশন এক্সপেণ্ডিচাৰ আছে হেতু ডবল হৈ গ'ল ঠিক আছে মানুহৰ যেটো এক্সপেণ্ডিচাৰ নেচাৰ আছে হেতু ডবল হৈ গৈছে তো এই সকলোবোৰ বস্তু ইয়াত কোৱা হৈছে যে মান্থলি পাৰ ক্যাপিটা কনজাম্পশন এক্সপেণ্ডিচাৰ বা হাউস হোল্ড কনজাম্পশন এক্সপেণ্ডিচাৰ সাৰ্ভে এইটো ডেটাৰ কি ইম্পৰ্টেন্স আৰু ইয়াৰ পৰা আমি কি জানিব লাগিব মুভিং টু দ্য নেক্সট টপিক এটো ইমানো মানে এক্সাম ওৰিয়েণ্টেডত ইমান ইম্পৰ্টেন্ট নহয় কিন্তু গভৰ্ণমেণ্টে কি কৰিছে যেটো BTR আছে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন ইয়াত
100 জনের ভিতৰত 150টা টার্গেট ডেভেলপমেন্ট প্রোগ্রাম ইন্ট্রোডিউস কৰিব লাগে কিয় এনেকুৱা চৰকাৰে মানেছি বিটিআৰ ইট ইজ এ ট্ৰাইবেল ৰিজন ঠিক আছে এই সকল ট্ৰাইবেল এৰিয়া হয় আৰু এওঁলোকক স্পেশাল এমফাসিস দিয়া হৈছে যাতে এওঁলোকক কি কৰা ডেভেলপমেন্টাল এক্টিভিটিজ কৰা হয় বাট এট দ্য সেম টাইম এসডিজি যেটো আছে সাস্টেইনেবল ডেভেলপমেন্ট গোল হেতু আমি সেই এসডিজি টু কমিটমেন্ট আমি ফুলফিল কৰিব লাগিব বিকজ ইণ্ডিয়া ইজ এ ভেৰি সিৰিয়াছ কান্ট্ৰি when it come to global climate change initiatives তো এসডিজি মনত ৰাখি হেনা ইয়াত বিভিন্ন ধৰণৰ স্কিম ইন্ট্ৰোডিউস কৰা হৈছে তুমি এটো হাইলাইটেড পোর্শন পঢ়িলে হৈ যাব ইয়াতকৈ বেছি পঢ়িব নালাগে মই এটো যেটো পিডিএফ আছে এটো মই টেলিগ্ৰাম চেনেলত দি দিছো ঠিক আছে তো এটো চাব পাৰা নেক্সট টপিক কি আছিল যে এডুকেশন মিনিষ্টাৰ প্ৰধান লঞ্চেস স্বয়ং প্লাস প্ল্যাটফর্ম এটো এটা প্ল্যাটফর্ম অনলাইন প্ল্যাটফর্ম এটো লঞ্চ হৈছে হেতু নাম হল স্বয়ং ঠিক আছে যেটো ইউনিয়ন এডুকেশন মিনিষ্টাৰ আছে তেওঁ এটো ইন্ট্ৰোডিউস কৰিছে তো এটো কি কৰিব ইট উইল অফাৰ এমপ্লয়েবিলিটি professional development focused programs through collaboration with leading industry players such as Larsen and Turbo Microsoft Cisco তে এওঁলোকে কি কৰিব পাৰিব যে জব কৰি থাকোতে বেলেগ আৰু মানে ডিগ্ৰী হাসিল কৰিব পাৰিব ঠিক আছে it will be operated by the IIT Madras Institute it is called IIT Madras এটো এই প্ৰগ্ৰামটো অপাৰেট কৰিব আৰু এটো ইয়াৰ কি হল যে আগতে যেটো আমি যে হায়াৰ এডুকেশনৰ কথা কৈ আছো ঠিক আছে হায়াৰ এডুকেশন কোনে কৰিছে যে গ্ৰেজুৱেচন কৰিছে হি মাস্টাৰ্স কৰাৰ জনে পিএইচডি কৰে তো যে হায়াৰ এডুকেশন খালি ষ্টুডেন্ট মানুহে কৰিছে এতিয়া ওয়ার্কিং যেটো প্ৰফেশনাল আছে এওঁলোকেও মানে কি কৰিব পাৰিব হায়াৰ এডুকেশন হাসিল কৰিব পাৰিব ওয়ার্কিং প্ৰফেশনালস এজ ওয়েল এটো স্বয়ং পোর্টালৰ কথা কৈছে আৰু এটো ন্যাশনাল এডুকেশন পলিসি 2020 হেতুৰ আন্ডাৰত এটো ইন্ট্ৰোডিউস কৰা হৈছে ইট উইল এনেবল ওয়ার্কিং প্রফেশনাল টু ব্যালেন্স देयर ওয়ার্ক এন্ড স্টাডিজ by offering plethora of online courses ঠিক আছে স্বয়মৰ এটা কোর্স কি কোর্স ইন্ট্ৰোডিউস কৰা হৈছে মেসিভ ওপেন অনলাইন কোর্স ঠিক আছে তো এটো চাব পৰা খালি স্বয়ং কোনটো মিনিষ্ট্ৰীয়ে লঞ্চ কৰিছে ঠিক আছে আৰু এটো কিহৰ লগত জড়িত হয় এটো ইমানখিনি বহুত দৰকাৰ হ'ব এনেকুৱা কোৱেশ্চন ইভেন ইউপিএসসি তো হলে ঠিক আছে so this is all with respect to this discussion but before we end there is a question for all of you this is the question of the day in the context of space technology what is bhuban বুলিলে আমি কি বুজি পাও ঠিক আছে a mini satellite launched by ISRO for promoting the distance education in India or the name given to the next moon impact probe that is Chandrayaan-2 or a geospatial of geoportal of ISRO with 3D imaging capabilities of India space telescope developed by India it kuntu correct answer hobo please let me know in the comment box that shall be all for today thank you so much happy learning and please subscribe to the channel take care